নিশ্চয় কৈ নাজবিন, পোনপ্ৰথমে আপোনাকো দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ জৰিয়তে সমগ্ৰ অসমবাসীক দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এইখিনি মুহূৰ্তত আমি গণেশগুৰিৰ বজাৰৰ পৰিৱেশটো দেখুৱাম। বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে গণেশগুৰিৰ বজাৰ। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জীৱ শইকীয়া আছে, সঞ্জীৱ শইকীয়াই দেখুৱাব বিভিন্ন সামগ্ৰী, পূজাৰ সামগ্ৰীয়ে হওক বা ভিন্ন ৰঙী লাইট বা বিভিন্ন ধৰণৰ যি দীপাৱলীৰ সামগ্ৰী, সেই সামগ্ৰীসমূহে বজাৰ ভৰি পৰা পৰিলক্ষিত হৈছে। ৰাতিপুৱাৰ ভাগতে যথেষ্ট সংখ্যক গ্ৰাহকৰ সঁহাৰিও দেখিবলৈ পোৱা গৈছে। বিভিন্ন ঠাইৰ পৰা আহিছে, মাটি চাকিয়েই হওক বা ভিন্ন ৰঙী লাইটেই হওক বা অন্যান্য যি মালা, অন্যান্য যি সামগ্ৰী, প্ৰতিবিধ সামগ্ৰীয়ে ভৰি পৰা পৰিলক্ষিত হৈছে। বিভিন্ন ফুল দেখিবলৈ পোৱা গৈছে, পূজাৰ যিসমূহ উপাচাৰ, সেই উপাচাৰসমূহে ভৰি পৰা পৰিলক্ষিত হৈছে। গ্ৰাহকসমূহো আহিছে, যথেষ্ট সংখ্যক গ্ৰাহকো দেখিবলৈ পোৱা গৈছে। কথা পাতিব চেষ্টা কৰিম। বাইদেউ, অকণমান আপোনাৰ ওচৰত ক'ৰ পৰা আহিছে আপোনালোকে? বিভিন্ন লোক আহিছে আৰু লোক আহি এইধৰণে যিসমূহ সামগ্ৰী, সেই সামগ্ৰীসমূহ ক্ৰয় কৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ এইসমূহ ফুল, এই ফুলসমূহ বিভিন্ন ঠাইৰ পৰা আহিছে, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা। অকণমান কথা পাতিবলৈ চেষ্টা কৰিম, দামসমূহ তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। ফুল কেনেকৈ, কোনটো ফুলৰ কেনেকৈ দাম? এইবিলাক 5 টকাকৈ এটা, 5 পিচ 5 টকা। কলফুলি 450 টকা, আৰু এইবিলাক মালা 25 টকা, তাৰপিছত এইটো আছে 40 টকা, এইটো আছে আপোনাৰ 30 টকা, আমাৰ পৰা 10 টকা এটা। বিক্ৰী বৰ্তমান বেয়া হোৱা নাই, এতিয়া লাগিছে গ্ৰাহক হাজো। বিভিন্ন প্ৰান্তৰ পৰা এইসমূহ উপাচাৰ, পূজাৰ উপাচাৰসমূহ আহিছে আৰু তেওঁলোকে ইয়াত বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে। ৰাতিপুৱাৰ ভাগতে গ্ৰাহকৰ সঁহাৰিও পোৱা গৈছে। আমি কিছু আগুৱাই যাম, কলপুলিৰ বজাৰ এখন আছে, কলপুলিৰ বজাৰখনো আমি প্ৰতিনিধিমণ্ডলৰ দৰ্শকসকলক দেখুৱাম। কিন্তু অন্য পৰিৱেশ দেখিছোঁ, মাটিৰ চাকি। আৰু এইবাৰ যিহেতু থলুৱাভাৱে উৎপাদিত যিসমূহ, থলুৱাভাৱে প্ৰস্তুত কৰা যিসমূহ মাটিৰ চাকি, সেই মাটিৰ চাকিসমূহ দেখিবলৈ পোৱা গৈছে, বজাৰ ভৰি পৰিছে এই মাটিৰ চাকিসমূহেৰে। আৰু এইধৰণে বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে। মই কথা পাতিবলৈ চেষ্টা কৰিম, দামসমূহ কেনেকৈ জানিবলৈ চেষ্টা কৰিম। চাকিসমূহৰ দাম কেনেকুৱাকৈ? 20 টকা ডজন, 30 টকা ডজন, 40 টকা ডজন। ক'ৰ পৰা আনিছে এইটো? আপোনাৰ গোৱালপাৰা। বিক্ৰী কেনেকুৱা হৈছে? বিক্ৰী বেয়া নহয়, ভালে। কি ল'লে আপুনি? চাকি ল'লোঁ। কেনেকৈ ল'লে? 30 টকা ডজন। আৰু কি ল'লে? ডাঙৰ চাকি এটা লৈছোঁ। আকাৰ অনুযায়ী চাকিসমূহৰ দামসমূহ ভিন্ন। আৰু দেখুৱাইছোঁ নাৰিকল, এয়া হৈছে সৰু সৰু নাৰিকল, পূজাত যিহেতু নাৰিকলো লাগে। অকণমান দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, নাৰিকলৰ যোৰা কেনেকৈ? 100 টকা। 100 টকা যোৰা। আৰু এই বেলপাতৰ মুঠি? 10 টকাৰ আছে, 20 টকাৰ আছে, সৰু ডাঙৰ আছে। সৰু ডাঙৰকৈ যিসমূহ বেলপাত বা তুলসীৰ পাত, পদুমৰ পাহি, প্ৰতিবিধ সামগ্ৰীৰে দামসমূহ ভিন্ন ধৰণৰ, এয়া আমি প্ৰতিনিধিমণ্ডলৰ দৰ্শকসকলক দেখুৱাইছোঁ। এইধৰণে আজি গণেশগুৰিৰ বজাৰখন ভৰি পৰা পৰিলক্ষিত হৈছে। যথেষ্ট মালা, ফুলৰ মালা বা চাকি, ভিন্ন ৰঙী চাকি, বিভিন্ন আকৃতিৰ চাকি দেখিবলৈ পোৱা গৈছে। এইসমূহ বিভিন্ন আকৃতিৰ চাকি, আপোনাৰ এই চাকিসমূহ ক'ৰ পৰা আহিছে? লোকেল নিজে বনোৱা চাকি। দামসমূহ কেনেকুৱা? দাম চাকিলৈ দাম আছে, 50 টকা আছে, 80 টকা আছে, 20 টকা আছে, 10 টকা আছে, চাকিলৈ দাম আছে। যে আৰু বিক্ৰী কেনেকুৱা হৈছে? বিক্ৰী বাৰ্তা এতিয়া লাগিব, বেয়া হোৱা নাই, কালি আজি ভাল হ'ব চাগে, আশা আছে, মা কালিৰ ওচৰত নাইয়ে। ৰাতিপুৱাৰ পৰা কেনেকুৱা? ৰাতিপুৱাৰ পৰা বিক্ৰী বাৰ্তা হৈ আছে, তথাপি কম কম এতিয়া হ'ব, মানুহবোৰ অহা নাই ন। মালা কেনেকৈ? 30 টকা এডাল, 30 টকা।